দুদিন পূৰ্বে আমি গৈছিলোঁ চেৰাপুঞ্জীৰ চহৰা অভিমুখে। এয়া হ'ল চেৰাপুঞ্জীৰ খুব সুন্দৰ প্ৰাকৃতিক দৃশ্য। গৈ থাকোঁতে প্ৰায় গোটেই ৰাস্তাই আমি ৰ'দ পাইছিলোঁ, কিন্তু আমি গন্তব্যস্থান পোৱাৰ কিছু পূৰ্বৰ পৰা কুঁৱলী আৰম্ভ হৈছিলে। এয়া চাওক, ইমান ধুনীয়া দৃশ্য, কুঁৱলীয়ে আমাৰ ফালে আগুৱাই আহি আছিল। আমি আপ্লুত হৈ গৈছিলোঁ তাৰে প্ৰাকৃতিক সৌন্দৰ্যৰ দৃশ্য দেখি। পূৰ্বতেও 4-5 বাৰ গৈছোঁ, কিন্তু এইবাৰ আমি থকাকে প্লেনিং এটা কৰিলোঁ। এয়া আমাৰ গন্তব্যস্থান পাব হৈছিলে। আমি এটা হোমষ্টে বুক কৰিছিলোঁ।